নমস্কার, আজিৰ মোৰ ব্লগটো আৰম্ভ কৰি আছোঁ। আহক মোৰ লগত, কি কৰোঁ গোটেই দিন আপোনালোকে চাব। বৰ ঘৰৰ কাম গোটেইখিনি হৈ গ'ল, ক্লিনৰ পৰা লৈ ঘৰ মোচাৰ পৰা লৈ গোটেইখিনি চাফা হৈ গ'ল। ব্ৰেকফাষ্টটো কৰোঁ, এইয়া ৰুটি পৰঠা, এই তেল দি ভাজা, এয়া ভাজি, এইয়া মই ৰঙা চাহটো খাওঁ, এইয়া গুল্লা আছে। আজি দুপৰীয়া কি কি বনাম দেখাম। এইয়া ভেন্দি ভাজি হ'ব চেচিন্দা দি, আৰু এইয়া মাছখিনি ফ্ৰাই কৰি ল'ম। এইয়া কাটি কুটি থ'লোঁ, পাছত চব্জিখন তাতে আছে, চব্জিখিনি ভাজি বহাই দিলোঁ। দালিখিনি বহাই দিম এতিয়া ধুই। এইটো বহাই দি আছোঁ, হালধি, জলকীয়া, নিমখ আপোনালোকৰ সোৱাদ অনুসাৰে দিব। তেল আহি গ'ল, মছলা বনোৱাটো হৈ গ'ল, তেলটো মছলাৰ পৰা এৰি দিলে চব্জিখিনি দিব লাগে। নাকত ধৰিছে, এইখিনি ভালকৈ অলপ কষা হৈ গ'লে পাছত পানী দি দিম। ইয়াৰ তৰকাৰীটো হৈ গ'ল, এতিয়া গেছৰ পৰা নমাই পেলাম। দালিটো হৈ গ'ল, ভাজি হৈ গ'ল, মাছ ভাজা, এয়া গুড়া মাছৰ তৰকাৰী আছে। আহক আপোনালোকক এটা ৰেচিপি দেখাওঁ, আজি কেক এটা হ'ব তামোল দি ভাপত দিয়া। ৰেচিপি এটা দেখাম, ভাপত দিয়া কেক কল দি বনাই দেখাম। আহক কি কি লাগে আপোনালোকক দেখাই আছোঁ। এয়া প্ৰথমত কলবিলাক বাকলি গুচাই লৈছোঁ, মই চাৰিটা কল ল'লোঁ। এয়া কলবিলাক আপোনালোকে হাতে দি অলপ এনেকৈ মোহাৰি ল'ব। কাটিছে, চুজি ল'ব, এক বাটি লোৱা নাই আৰু কম লৈছোঁ। চুজি চুজিখিনি ল'ব, চেনি কলততো মিঠা আছে, চেনি আপোনালোকে কমাই ল'ব পাৰে সোৱাদ অনুসাৰে। এইয়া এইটো চাউলৰ গুড়ি, চাউলৰ গুড়ি এক বাটি লৈছোঁ। অলপ নিমখ দিব, মিঠাত নিমখ দিলে ভাল লাগে। আৰু অলপ খোৱা চুটা দিব। এইয়া ইমানখিনি
পানি দি দিব পানি দি দিব এই বস্তুটো দেখিছে এনেকা হ'ব লাগে এনেকা বেছি এটা ঢিলাও নাই বেছি এটা টানো নহয় বাছ এইটো হৈ গ'ল এতিয়া লগে যে দিব যে এই দহ মিনিট ধৰক এইটো ধৰক ৰেষ্টত ৰাখি দিব ৰাখি ৰাখি দিব পানীখিনি দি থৈছোঁ উতলি আছে এতিয়া আপুনি বস্তুটো এই এনেকৈ ইয়াত বহাই দিব পানীখিনি দি থৈছোঁ এতিয়া এই মিক্সাৰখিনি কেকৰ এতিয়া আপোনালোকে এই এনেকৈ বহাই দিব দি ওপৰত ঢাকন এটা গধুৰ বস্তু এটা দি দিব ঠিক আছে এই বাছ কেনেকৈ হয় আপোনালোকক দেখে কেকটো যে বনালোঁ এতিয়া এইয়া উল্টাই দিলোঁ আপোনালোকক কাটি মই দেখাই আছো কি ধুনীয়া হৈছে এইটো স্মুথ হৈছে ধুনীয়া তুলতুলীয়া হৈছে এনেকৈ বনাব আৰু এটা এটা ভাঙি দেখাই আছোঁ চাওক ভিতৰটো কি ধুনীয়া হৈছে আপোনালোকেও বনাব এনেকৈ খাই এইটো খুব খাইছোঁ যে খুব ভাল লাগিছে আজিৰ কাৰণে ভিডিঅ' ইয়াতে শেষ